নমস্কার বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅ'লৈ। মই নীলাক্ষী, আজি আপোনালোকক দেখুৱাবলৈ ওলাইছো 38 চাইজ ব্লাউজ কেনেকৈ চিলাব লাগে। মই আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ কেনেকৈ কাটিব লাগে, যদিহে আপোনালোকে চোৱা নাই তলত মই লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আজি মই আপোনালোকক দেখুৱাই কেনেকৈ চিলাব লাগে একেবাৰে ষ্টেপ টু ষ্টেপ। যদিহে আপোনালোকে শিকিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো চাব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই গোটেইকেইটা পাৰ্ট চাইড কৰি ল'লোঁ। নেক্সট মই এই পাৰ্টটো লৈছোঁ। প্ৰথমে এই পাৰ্টটো লৈ দুয়োটা পাৰ্ট মুখামুখি কৰি ল'ব এনেকৈ। তাৰপিছত ওপৰৰ পাৰ্টকেইটাও দি দিব, চিধাকৈ দিব যাতে ওলট পালট নহয়। আৰু এনেকৈ সমানকৈ লৈ চাৰিও চাইডে চিলাব লাগিব। প্ৰথমে মই এই পাৰ্টটো চিলাই আপোনালোকক দেখুৱাই দিছোঁ। আমি ব্লাউজ পিচটো সদায় এইকাৰণে বেছিকৈ আৰু যাতে আমাৰ লাইলন পিচটোৰ লগত চিলাওঁতে কোচ লাগে, আৰু কোচ লাগিলে তেৰাবাকা যাতে নহয় সেইকাৰণে দিয়া হয়। আৰু যদিহে হয় তেতিয়াহ'লে আমি মিলাব পাৰোঁ আৰু সুবিধা হয়। এতিয়া মই চাৰিও চাইডে চিলাই ললোঁ। তাৰপিছত যিখিনি বেছি হৈছে ব্লাউজ পিচটো মেইন ফেব্ৰিকটো, সেইখিনি মই চাৰিও চাইডে এনেকৈ কাটি ল'ম। কাটিব একেবাৰে লাইলন পিচটোৰ সমানকৈ, কাৰণ আমি লাইলন পিচত জোখ লৈ পেলাইহে ব্লাউজটো কাটিছিলোঁ, সেইকাৰণে এইটোৰ সমানে সমানে কাটি দিব। এনেকৈ মই গোটেইকেইটা পাৰ্টে চিলাই ল'ম আৰু কমপ্লিট কৰি ল'ম, সেইটোৰে আপোনালোক দেখুৱাই নাথাকোঁ। এতিয়া মই দুটা পাৰ্ট লৈছোঁ। এই দুটা পাৰ্ট মই এনেকৈ সমানকৈ লৈ ওলোটাই লৈছোঁ আৰু ৰাইট ছাইডৰ পৰা, মানে এইটো মূৰৰ পৰা আপোনালোকে চিলাই যাব, সদায় এইটো মূৰৰ পৰাই চিলাব আৰু আধা ইঞ্চিমান এৰি এনেকৈ চিলাই যাব। দুইটা পাৰ্ট সমানকৈ ল'ব আৰু ধুনীয়াকৈ চিলাই যাব। এনেকৈ মই এইটো পাৰ্টো চিলাই লৈছোঁ। চিলোৱা হোৱাৰ পিছত মই কাটি লৈছোঁ। তাৰপিছত এনেকৈ দুভাঁজ কৰি লৈছোঁ আৰু চিলাইটো একেবাৰে সমান সমান লৈছোঁ দুয়োটা ছাইডে। আৰু এইটো চিলাই অলপ ওপৰৰ পিনে লৈছোঁ। এই যে চিলাই দুটা আছে দুয়োটা সমানকৈ ল'ব আৰু ফিটাৰে জোখ ল'ব, 0.75 ইঞ্চ ইমানমান লৈ পেলাই আপুনি তলৰ পৰা ওপৰলৈকে 1/2 ইঞ্চ এৰি জোঙাকৈ এনেকৈ চিলাই যাব। ঠিক তেনেকৈ মই এইটো মূৰেও সমানকৈ লৈছোঁ দুয়োটা চিলাই। তলৰ পিনে অকণমান হ'ব পাৰে, সেইটো আপুনি গুৰুত্ব নিদিব। এনেকৈ সমানকৈ লৈ 0.75ত চিন দিছোঁ। তাৰপিছত এনেকৈ চিলাইছোঁ, লক লগাই ল'ব। আৰু এতিয়া যদিহে বেছি হৈ থাকে তেতিয়াহ'লে আপুনি সমানকৈ কাটি দিব পাৰে। আপোনাক মই বাতিটো দেখুৱাই দিছোঁ এনেকুৱা হয়। তাৰপিছত এইটো পিচ ল'ব, লৈ পেলাই এতিয়া ওপৰৰ ফালৰ পৰা চিলাব লাগিব। সদায় ওপৰৰ ফালৰ পৰা চিলাব, তলৰ ফালৰ পৰা নহয়, কাৰণ যদিহে তলৰ ফালে বেছি হয় তেতিয়াহ'লে আপুনি চিলাইৰ মাজত সোমাই যাব, কিন্তু ওপৰৰ ফালে বেছি হ'লে কাটিলে আপোনাৰ ব্লাউজটোকে অসমান হৈ থাকিব। এইটো পাৰ্টটো চিলোৱা হোৱাৰ পিছত চাই ল'ব, যদিহে অসমান হৈছে বা বেছি হৈছে সমানকৈ কাটি দিব। তাৰপিছত আমি এইটো ছাইড চিলাই ল'ম, এইটো আৰু আপোনালোক দেখুৱাই নাথাকোঁ। এইটো পাৰ্টটো কমপ্লিট কৰি ল'লোঁ। তাৰপিছত আমি বেলপাত লগাব লাগিব। বেলপাত লগাবলৈ আপুনি মাজৰ পইণ্টটো আপুনি সমানকৈ ল'ব। তাৰপিছত ইয়াৰে পৰা ইয়ালৈকে আপুনি 1.5 ইঞ্চিত চিন দিব, 1.5 ইঞ্চ। তাৰপিছত মাজৰ পৰা আপুনি 3.5 ইঞ্চিত চিন দিব আৰু 3 নম্বৰত আপুনি 2.5 ইঞ্চত চিন দিব। আৰু এইফালে আপুনি 5 পইণ্টো দিব পাৰে বা 5.5 দিব পাৰে। তাৰপিছত বেলপাত মই এনেকৈ ভাঁজ কৰি লৈছোঁ। এইফালে 1/2 ইঞ্চিত অলপ বেছি লৈছোঁ আৰু সেইফালে 1/2 ইঞ্চিমানকৈ লৈছোঁ। তাৰপিছত ইয়াতে 1.5 ইঞ্চিত মই বহুৱাই দিছোঁ, মাজতে 3.5 ইঞ্চিত বহুৱাব, তাৰপিছত 2.5 ইঞ্চিত, তাৰপিছত 5.5 বা 5ত আপোনাৰ যেনেকৈ মিলে তেনেকৈ মিলাই দিব। তাৰপিছত এটা চিলাই মাৰি দিব ওপৰত ধুনীয়াকৈ। এইটো চিলাই মৰা হোৱাৰ পিছত নেক্সট আৰু এটা চিলাব। সেইটো চিলাই আকৌ এইটো ছাইডতে চিলাব, কাৰণ তাৰ ওপৰত নামাৰিব, ছাইডত চিলাই ল'ব ব্লাউজটো ভাল দেখি। এনেকৈ মই দুয়োটা পাৰ্টে চিলাই ল'ম, সেইটো আৰু আপোনালোক দেখুৱাই নাথাকোঁ। নেক্সট মই কি কৰোঁ দেখুৱাই আছোঁ। তাৰপিছত মই সোঁ ছাইডে 4 ইঞ্চি বহলকৈ কাপোৰ এখন কাটি লৈছোঁ আৰু যিমান দীঘল হয় সিমানমান লৈছোঁ আৰু 1/2 ইঞ্চিমান এৰি কাপোৰটো মই এনেকৈ চিলাইছোঁ আৰু তলত বেছি হোৱাখিনি কাটি দিছোঁ। কাপোৰটো মই আকৌ ওলোটাই লৈছোঁ, লৈ পেলাই এটা চিলাই মাৰিছোঁ যাতে মোৰ ওলোটাবলৈ সহজ হয়। এতিয়া মই আৰু এটা ওলোটাই দিছোঁ এবাৰ, তাৰপিছত এটা ভাঁজ দিছোঁ, নেক্সট আৰু এটা ভাঁজ দিছোঁ। টোটেল মই দুটা ভাঁজ দিছোঁ, দি পেলাই আকৌ এটা মই চিলাই মাৰি দিম। এইটো এটা হুক লগোৱা পাতি হ'ব, এইটো সোঁফালে হয় আৰু সোঁফালে সদায় হুক লগোৱা পাতিটোতে চিলাব। তাৰপিছত বেছি হোৱাখিনি মই এনেকৈ কাটি দিছোঁ। তাৰপিছত বাওঁ ছাইডে মই চিলাবৰ কাৰণে এয়া ব্লাউজৰ পিচটোকে লৈছোঁ আৰু সেইটো পিচত মই লাইলিন পিচটো লৈছিলোঁ আৰু এই ইয়াতে হুক লগোৱা পাতিটো ব্লাউজৰ পিচটোকে লৈছোঁ। এইটোও 4 ইঞ্চি বহলে হয়। তাৰপিছত এনেকৈ 1/2 ইঞ্চিমান এৰি পেলাই মই এনেকৈ চিলাই গৈছোঁ। মই ভিডিঅ'টো অকণমান সৰহকৈ দেখাইছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায়, আপোনালোকে বুজি ল'ব, আৰু যদি বুজি পোৱা নাই তেতিয়াহ'লে সুধিব পাৰে। নেক্সট মই কাপোৰটো এনেকৈ ওলোটাই দিছোঁ আৰু চিলাইটোৰ ওপৰত এনেকৈ ভাঁজ এটা দি আকৌ এটা চিলাই মাৰি দিছোঁ। একেবাৰে তললৈকে চিলাইটো মাৰিছোঁ আৰু অলপ কাপোৰটো ওলোটাই দিছোঁ। নেক্সট ছাইডত এটা চিলাই মাৰি দিছোঁ যাতে কাপোৰটো ভাঁহি নাহে, তাৰে কাৰণে এই চিলাইটো দিয়া হয়। আৰু বেছি হোৱাখিনি মই কাটি দিছোঁ তলে ওপৰে।
তাৰ পিছত মই পিঠিৰ চাইডটো লৈছোঁ, পিঠিৰ চাইডটো এনেকৈ ওলোটাকৈ লৈছোঁ আৰু এইটো লাইনাৰ পিচটো ওপৰত লৈছোঁ আৰু ধুনীয়াকৈ সমান কৰি লৈ মই তিনিওটা চাইডে মানে গলৰ পৰা তললৈকে এটা পিন মাৰিছোঁ আৰু চাইডত এটা পিন মাৰিছোঁ, দুই চাইডে এটা এটা পিন মাৰি লৈছোঁ, টোটেল তিনিটা পিন মাৰিছোঁ। আৰু এতিয়া মই চাৰো চাইডটো চিলাই যাম, চিলাই থকাটো আৰু মই আপোনালোকক দেখুৱাই নাথাকোঁ। মই চিলাই মেলি কাটি সমানকৈ কমপ্লিট কৰি ল'লোঁ। তাৰপিছত ইয়াতে মই 4 ইঞ্চি বহলকৈ কাপোৰ এখন লৈছোঁ, লাইনিং পিচটো লৈছোঁ আৰু ইয়াতে ভাঁজ কৰি লৈছোঁ, দুভাঁজ কৰি আৰু তলৰ পিনে মোৰণি দিবৰ কাৰণে 1/2 ইঞ্চিমান এৰি পেলাই মই চিলাই এটা মাৰিছোঁ। 1/2 ইঞ্চি এৰি চিলাব, তাতকৈ বেছি চিলাব নালাগে কাৰণ আমি চিলাৰ কাৰণে মাত্ৰ 1 ইঞ্চ বেছিকৈ দিছিলোঁ। ওপৰৰ পিনে 1 ইঞ্চ, চৰি, ওপৰৰ পিনে 1/2 ইঞ্চ আৰু তলৰ পিনে 1/2 ইঞ্চ। তাৰপিছত এই কাপোৰটো এনেকৈ ওলোটাই দিব, দি পেলাই তাৰে লাইনৰ পিচটোৰ ওপৰতে আৰু এটা চিলাই মাৰি দিব যাতে আপোনাৰ কাপোৰটো ওলোটাবলৈ সহজ হয়। এই ওলোটাই দিয়াৰ পিছত আৰু এটা ভাঁজ দিব, তাৰপিছত নেক্সট আৰু এটা ভাঁজ দিব, দুটা ভাঁজ দিব, দি পেলাই আকৌ কাপোৰটো চিলাই যাব, একদম চাইডত চিলাব। এনেকৈ ধুনীয়াকৈ মই যেনেকৈ চিলাইছোঁ তেনেকৈ চিলাই যাব, তেতিয়া আৰু একো দিগদাৰ নহয়। কিছুমানে এইটো হাত চিলাইও দিব পাৰে, মই ইয়াতে হাত চিলাই দিয়া নাই, মেচিন চিলাই দিছোঁ আৰু যিখিনি মোৰ বেছি হৈছে সেইখিনি মই কাটি দিছোঁ। তাৰপিছত মই ইয়াতে ফ্ৰণ্ট চাইডৰ পাৰ্ট এটা লৈছোঁ, লৈ পেলাই এনেকৈ প্ৰথম যিখিনি বেছি হৈছে সেইখিনি মই কাটি দিছোঁ আৰু ইয়াতে পিঠিৰ চাইডৰ লগত সমানকৈ লৈছোঁ যাতে আমি তলৰ মূৰটো দিব পাৰোঁ। আৰু ইয়াতে পেঞ্চিলেৰে চিন এটা দিছোঁ, দি পেলাই ভাঁজ লগাই দিছোঁ যাতে আমি এই তলৰ মূৰণিটো চিলাব পাৰোঁ। এক্সট্ৰা আমাৰ কাপোৰ নালাগে, এই কাপোৰেৰে আমাৰ হৈ যাব কাৰণ আমি কাটোতে বেছিকৈ লৈছিলোঁ। এইফালেও ঠিক তেনেকৈ এনেকৈ ভাঁজ লগাইছোঁ সমানকৈ লৈ, তাৰপিছত চিন এটা দিছোঁ, দি পেলাই ভাঁজ লগাই লৈছোঁ আৰু দুয়োটা পাৰ্ট মই সমানকৈ লৈছোঁ। লৈ পেলাই চাইছোঁ সমান হৈছে নে নাই, আৰু যদিহে আপোনালোকৰ অসমান হয় তেতিয়াহ'লে সমান কৰি ল'ব, যদি ক'ৰবাত বেছি হৈ থাকে তেতিয়াহ'লে আপুনি কাটি দিব পাৰে। তাৰপিছত তলৰ পিনে মই চাইছোঁ, চাই পেলাই পেঞ্চিলেৰে জোখটো দি লৈছোঁ কাৰণ চিলাওঁতে আমাৰ আকৌ ওলাই যাব পাৰে ভাঁজ লগোৱাখিনি, সেইবাবে মই জোখটো দি এতিয়া চিলাই যাম। তাৰপিছত এনেকৈ মই ভাঁজ কৰি লৈছোঁ, দুভাঁজ কৰি আৰু এনেকৈ চিলাই গৈছোঁ। বেক চাইডে যেনেকৈ চিলাইছিলোঁ অলপ এৰি পেলাই, ঠিক তেনেকৈ ইয়াতে চাইডত এনেকৈ চিলাই গৈছোঁ আৰু নেক্সট পাৰ্টটো মই এনেকৈ চিলাই লৈছোঁ, য'ত সূতা ওলাই থাকে তেতিয়াহ'লে আপোনালোকে কাটি দিব। এয়া দুইটা পাৰ্ট মোৰ চিলোৱা হৈ গ'ল। তাৰপিছত মই পিঠিৰ চাইডটো লৈছোঁ আৰু কাণকেইখন চিলাব লাগিব। এতিয়া এনেকৈ সমানকৈ লৈছোঁ, যদি আপোনালোকে প্ৰথমে জোখ কৰে তেতিয়াহ'লে সমান হ'ব আৰু এনেকৈ সমান হোৱাৰ পিছত কাণকেইখন সমানকৈ লৈ চিলাই যাব। এইফালৰ পৰা চিলোৱা হোৱাৰ পিছত নেক্সট আকৌ চিলাব, এবাৰ ডাবল চিলাই দিব ইয়াত। এনেকৈ মই নেক্সট কাণখনো চিলাই ল'ম। তাৰপিছত এতিয়া হাত চিলাব লাগিব, হাতটো মই এনে মূৰণিটো চিলাই লৈছোঁ, তাৰপিছত দুভাঁজ কৰি লৈছোঁ আৰু সমানকৈ লৈ মাজতে এটা টিক মাৰ্ক দিছোঁ, মানে কেঁচিৰে কাটি দিছোঁ যাতে মোৰ মাজৰ পইণ্টটো মিলাবলৈ সহজ হয়। এতিয়া মই কান্ধৰ চিলাইটো আৰু মাজৰ পইণ্টটো হাতৰ মিলাই লৈছোঁ, লৈ পেলাই এতিয়া ধুনীয়াকৈ চিলাই যাম। প্ৰথমে আমি মাজৰ পৰা চিলাব লাগিব, মাজৰ পৰা চিলাই একেবাৰে শেষলৈকে আহিব লাগিব। শেষলৈকে হোৱাৰ পিছত আপুনি আকৌ নেক্সট মাজলৈকে যাব, মাজৰ পৰা চিলাব আকৌ, এইফালে ৰাইট চাইডেও চিলাই দিব। হাত লগালে সদায় মাজৰ পৰা চিলাব লাগে, চাইডৰ পৰা নিচিলাব, নহ'লে অসমান হ'ব পাৰে। তাৰপিছত মই নেক্সট হাতখনো এনেকৈ চিলাই ল'ম, হাতখন ভাঁজ কৰি ল'ম, লৈ পেলাই এনেকৈ পইণ্টটো দি পেলাই চিলাম। এতিয়া মই কাপোৰ এনেকৈ 1.5 ইঞ্চি বহলকৈ বেঁকাকৈ কাপোৰ লৈছোঁ আৰু দুভাঁজ কৰি লৈছোঁ, লৈ পেলাই গলটো চিলাম। এনেকৈ ভাঁজ কৰি লৈছোঁ কাষৰ পিনে, বাওঁফালৰ পৰা সদায় চিলাব, সোঁফালৰ পৰা নহয়, আৰু 1/2 ইঞ্চতকৈ অকণমান কমকৈ এৰি চিলাব। দুয়োটা পাৰ্ট এনেকৈ সমান কৰি ল'ব আৰু ধুনীয়াকৈ চিলাই যাব। মই যেনেকৈ চিলাইছোঁ তেনেকৈ চিলাই যাব আৰু ইয়াতে যিখিনি বেক চাইডৰ গলখিনি এইখিনিত অকণমান ভাঁজটো ভালকৈ দি দিব কাৰণ ইয়াতে ভাঁজ দিওঁতে অকণমান দিগদাৰ হয় যিহেতু ইয়াত ভাঁজ থাকে, ৰাউণ্ড চিনটো থাকে। প্ৰত্যেকটো ব্লাউজৰ ডিজাইন লৈ পেলাই বেলেগ বেলেগ হ'ব, ইয়াতে যিহেতু এইটো ৰাউণ্ড গলৰ দিছোঁ মই, সেইকাৰণে ইয়াতে ভাঁজটো অলপ ভালকৈ দিব। তাৰপিছত ইয়াতে শেষত যেতিয়া কাপোৰটো শেষ হ'ব তাৰপিছত ইয়াতে অকণমান এৰি 1/2 ইঞ্চিমান এৰি আৰু তলৰ পিনে সোমোৱাই দি চিলাই দিম। তাৰপিছত যিখিনি কাপোৰ মোৰ বেছি হোৱা যেন পাইছোঁ মই সেইখিনি সমানকৈ কাটি লৈছোঁ।
আৰু কাটি লোৱাৰ পিছত যিখিনি মই এতিয়া সৰু সৰুকৈ কাট দিব লাগে সেইখিনি মই কাটি দিছোঁ এনেকৈ কেঁচিৰে, কাৰণ তেতিয়া ওলোটাবলৈ সহজ হয়। আৰু এতিয়া সন্মুখৰ পিনে আহি মানে বাওঁ চাইডে আকৌ ইয়াতে ওলোটাই দিছোঁ, দি পেলাই অকল লাইলন পিচটোৰ ওপৰত চিলাইটো মাৰিছোঁ, কাৰণ তেতিয়া মোৰ ব্লাউজটো ওলোটাবলৈ সহজ হ'ব আৰু চিলাবলৈও মোৰ সহজ হ'ব, আৰু সেইকাৰণে এইটো চিলাই মই দিব লগা হয় আৰু আপোনালোকেও দিব। তাৰপিছত এইটো চিলাই হোৱাৰ পিছত মই কাপোৰটো আৰু এটা ভাঁজ কৰি দিছোঁ, দি পেলাই এতিয়া মেইন ব্লাউজটোৰ ওপৰত চিলাইটো দিম। ইয়াতে মাত্ৰ 0.2 মান এৰি পেলাই চিলাব, তাতকৈ বেছি নিচিলাব, আধা ইঞ্চি এৰিলে চিলাইটো বেয়া দেখা হ'ব। ইচ্ছা কৰিলে আপুনি দুটা চিলাই দিব পাৰে, মই মাত্ৰ ইয়াতে এটা চিলাই দিছোঁ, এটা চিলাই দিলে আপুনি কমকৈ এৰিব, তেতিয়াহ'লে ব্লাউজটো দেখাটো ধুনীয়া দেখি। এইখিনি ভাঁজ দিওঁতে অকণমান সাৱধান হ'ব আৰু লাহে লাহে চিলাব, যদিহে আপুনি প্ৰথমকৈ চিলাইছে। যদিহে আপোনাৰ অভ্যাস আছে তেতিয়াহ'লে কোনো কথা নাই, কিন্তু লাহেকৈ চিলাব যদিহে আপুনি প্ৰথম প্ৰথম শিকিছে। মোৰ গৈ থৈ শেষলৈকে হৈ গ'ল, ব্লাউজৰ গলটো লগোৱা হৈ গ'ল, এতিয়া মই লক মাৰি কিনে কমপ্লিট কৰি দিলোঁ। তাৰপিছত মই এতিয়া ভাঁজ কৰি লৈছোঁ বেক চাইডটো, দুভাঁজ কৰি লৈ পেলাই মাজৰ পইণ্টত মই এটা পেঞ্চিলেৰে চিন দিছোঁ আৰু ব্লাউজটো এনেকৈ মেলি লৈছোঁ, আৰু ফ্ৰণ্টৰ চাইডকেইটা মই সমানে আনি ইয়াতে পইণ্টৰ লগত মিলাই দিম, মানে মাজৰ পইণ্টকেইটা দুইটা মাজৰ পইণ্টে মই এনেকৈ মিলাই দিম, দি পেলাই এনেকৈ চাইডত সমান হৈছে নে নাই চাইছোঁ, আৰু যি যদিহে আপুনি জুখি মাখি চিলাই তেতিয়াহ'লে সমান হ'বই। এতিয়া মই চাইডত আকৌ এটা চিলাই বহাই দিছোঁ, আৰু এইটো কিন্তু প্ৰথম চিলাইটো সন্মুখৰ পিনে চিলাব, মানে চিধা চাইডে, নেক্সট চিলাইটোহে ওলোটা চাইডে চিলাব। মই ইয়াতে লেফ্ট চাইডে চিলালোঁ, এতিয়া ৰাইট চাইডেও চিলাইটো মাৰি দিম। প্ৰথম চিলাইটো সন্মুখৰ পিনে মাৰি চিলাব, কাৰণ পিছফালে যেতিয়া আমি ওলোটাই দিম তেতিয়া চিলাইটো ওলাই নাথাকে। তাৰপিছত মোৰ যিখিনি বেছি হৈ আছে চাইডত ওলাই থকা কাপোৰখিনি মই সমানে কাটি দিছোঁ, যাতে ব্লাউজটোৰ ফিটিংটো ভাল হয় আৰু দেখাটো ভাল দেখা হয়। এতিয়া মই ব্লাউজটো ওলোটাই লৈছোঁ, লৈ পেলাই চাইডত আৰু এটা চিলাই মাৰি দিছোঁ, যাতে আমাৰ যিটো ওলাই থকাৰ পিছত, মানে ওলোটাই দিয়াৰ পিছত কাপোৰটো যাতে ওলাই নাথাকে, তাৰে কাৰণে মই এটা চাইডত চিলাই মাৰি দিছোঁ। একদম কিনাৰে কিনাৰে মাৰিব, এনেকৈ মই দুইটা চাইডে চিলাই মাৰি লৈছোঁ। এতিয়া আমি মেইন চিলাইটো মাৰিম, মেইন চিলাইটো মাৰিবৰ কাৰণে মই জোখটো লৈ লৈছোঁ। আমাৰ কোমৰ আছিলে 8.5 ইঞ্চ, মানে 34 আছিলে, আৰু বুকু আছিলে 9.5, মানে 38। তাৰপিছত দুফালে এনেকৈ চিনটো দি দিছোঁ, আৰু হাতত আছিলে আমাৰ 6.5, এইফালে মই 6.5 চিন দিছোঁ, আৰু ঠিক তেনেকৈ এইখন হাততো মই 6.5 চিন দিছোঁ। আৰু এতিয়া সমানকৈ আঠডাল টানি দিছোঁ, তিনিটা পইণ্ট মিলাই, যাতে মোৰ চিলাবলৈ সুবিধা হয়। আৰু কোমৰৰ ফালৰ পৰা মই ওপৰলৈকে চিলাইটো মাৰিছোঁ, আপুনি ইচ্ছা কৰিলে ওপৰৰ পৰাও মাৰিব পাৰে, হাতৰ ফালৰ পৰা, মোৰ সুবিধা যেনেকৈ হয় তেনেকৈ চিলাইছোঁ। মোৰ কোমৰৰ ফালৰ পৰা সুবিধা হৈছে কাৰণে মই চিলাইছোঁ, দুইটা চাইডে এনেকৈ চিলাই লৈছোঁ। আৰু এতিয়া ফ্ৰণ্ট চাইডে আপোনাক কেনেকুৱা হৈছে মই দেখুৱাই আছোঁ। এইটো আছিলে কমপ্লিট মোৰ 38 চাইজৰ ব্লাউজটো, আপোনালোকে কেনেকুৱা পাইছে জনাব, যদিহে শিকিব পাৰিছে মোৰ ভাল লাগিব, আৰু যদি কিবা বুজি পোৱা নাই মোক কমেণ্টত সুধিব পাৰে। আৰু এজনী ভিউৱাৰ্ছে মোক সুধিছিলে যে কান্ধৰ ফালে কোচ কিয় লাগি থাকে, কান্ধৰ ফালে এইকাৰণে কোচ লাগে যদিহে আৰমোলটো আপোনাৰ বেছিকৈ দিয়া হয়, আৰমোল আপুনি আপোনাৰ হিচাপত দিব, জুখি ল'ব, নহ'লে আপুনি চাইজ অনুসৰি আৰমোলটো দি দিব, তেতিয়াহ'লে আপোনাৰ কোচ নেলাগে। মই পাৰিলে এটা ভিডিঅ' বনাম আৰমোল কিয় কোচ লাগে, গতিকে আজিৰ এই ভিডিঅ'টো কেনেকুৱা পাইছে আপোনালোকে জনাব, যদিহে ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব, আৰু যদিহে মোৰ চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মই দি থাকোঁ। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ, থেংক ইউ।